জাপে মই দিলংক তই মন মই নাই এই ঠাই না যাবি ঐ তই জান মই নাই ভাবি চাবি মোলে ঐ কেতিয়াকৈ পামে তোৰ মৰমৰ এষাৰি মাত ওচেং কি মৰম লগালি ক ওচেং পগলা কৰিলি ক ওচেং তোৰে প্ৰেম সাগৰত ক ওচেং জাপে মই দিলং ক তই মন মই নাই এই ঠাই না যাবি ঐ তই জান মই নাই ভাবি চাবি মোলে ঐ কেতিয়াকৈ পামে তোৰ মৰমৰ এষাৰি মাত। আৰু এনেকৈয়ে মই নিজে নিজে চুলি কাটিবলৈ শিকিছিলোঁ লকডাউনত। নাপিতৰ দোকানত যাবলৈ ভয় লাগে, এনেকৈ কাটিলোঁ আৰু এনেকৈ অভ্যাস হৈ গ'ল মোৰ চুলি কটা। টকাও বাচি যায়, নিজে অভ্যাস কৰিব পাৰে। প্ৰথমে বেয়া হয়, তাৰপিছত লাহে লাহে হৈ যাব, টেনশ্যন কৰিব নালাগে। এবাৰ বেয়া হ'ব, দুবাৰ বেয়া হ'ব, বৰ্তমানটো লকডাউনত চলি আছে ন, বেছি দূৰত যাব নাপায়। আজি একো প্ৰথমতে মোৰ অকণমান কিবা হৈছিলে আৰু অসুবিধা হৈছিলে, গ্লাছো চাব নোৱাৰিছিলে, তাৰপিছত হেয়াৰটো বেয়া হৈছিলে। প্ৰথম অৱস্থাত যিখিনি হ'বলগীয়া আছিলে হৈছে আৰু। অ দাই ভাল না? আৰু এনেকৈ মই কাটিলোঁ, এতিয়া নিজৰ অভ্যাস কৰিব পাৰে, ভাল অভ্যাস। কৰোণাৰ পৰা বাচিব পাৰি, বহুতো বেমাৰ আজাৰৰ পৰা বাচিব পাৰি, নিজে নিজে কাটিলে হ'ব। এতিয়া চাওকচোন শেষ পৰ্যায় পৰ্যন্ত কেনেকুৱা হ'ব চুলি কটা।